হেল্ল' বনকল মোৰ নাম ৰেকিয়াফেৰি মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বনকল ফাইনেলি অসম পুলিচৰ এপ্লাই ষ্টাৰ্ট হৈ গ'ল। যদি আপুনি অপেক্ষা কৰি আছে যে অসম পুলিচৰ কেতিয়া আহিব, সো ফাইনেলি তাৰ এপ্লাই ষ্টাৰ্ট হৈ গ'ল। আজি হৈছে 1 ছেপ্টেম্বৰ 2023 আৰু আজিৰ পৰা এপ্লাই ষ্টাৰ্ট হৈ গৈছে। সো কি পোষ্টৰ এপ্লাই ষ্টাৰ্ট হৈছে, কেনেকৈ আপুনি নিজৰ মোবাইলত অসম পুলিচৰ বাবে এপ্লাই কৰিব লাগিব, এই ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ দেখাই দিম। যদি ভিডিঅ'টো ভালদৰে চাই আপুনি নিজৰ মোবাইলতে অসম পুলিচৰ বাবে এপ্লাই কৰিব পাৰিব। সো ভিডিঅ'টো ভালদৰে চাওক, তাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব। তো গাইজ মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে এপ্লাই লিংকটো দি দিয়া আছে, তাত ক্লিক কৰিলে ডাইৰেক্ট এইটো পেজ খোল খাই যাব বা আমাৰ অফিচিয়েল ৱেবছাইটতো আপুনি ভিজিট কৰিব পাৰে। indiafastjobalert.com ভিজিট কৰি আপুনি এপ্লাই কৰিব পাৰিব। ঠিক আছে। সো আৰু এটা কথা কৈ দিওঁ যে এই যিটো পোষ্ট বৰ্তমান যিটো এপ্লাই হৈছে, এইটো এক্স ছাৰ্ভিচমেনৰ পোষ্ট হয়, মানে যিসকলে অলৰেডি চাকৰি কৰি ঘূৰি আহিছে ইণ্ডিয়ান আৰ্মি, নেভি বা এয়াৰ ফ'ৰ্চত, তেওঁলোকৰ বাবে এইটো পোষ্ট হয়। বয়সৰ সময়সীমা 18 বছৰৰ পৰা 50 বছৰলৈকে তেওঁলোকে এই পোষ্টত এপ্লাই কৰিব পাৰে। আৰু তাৰ লগতে মানে ইয়াতে যিহেতু নৰ্মেল যিখিনি আমাৰ 10 পাছ 12 পাছ যিখিনি ল'ৰা ছোৱালী, তেওঁলোকে এই পোষ্টত এপ্লাই কৰিব নোৱাৰিব, কিন্তু আপোনালোকৰ বাবে অতি সোনকালে পোষ্ট আহিব। মানে এইকেইদিনতে এই 2 এদিনৰ ভিতৰতে আপোনালোকৰ বাবে পোষ্ট আহি যাব, আপোনালোকে চিন্তা কৰিব নালাগে। ঠিক আছে। সো এপ্লাই প্ৰচেছটো কেনেকুৱা ধৰণৰ হ'ব, সবচে প্ৰথমতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। যদিহে আপোনালোকে আগতে ৰেজিষ্ট্ৰেশ্যন কৰি থোৱা আছে অসম পুলিচত, তেনেহ'লে দুবাৰ ৰেজিষ্ট্ৰেশ্যন কৰাৰ কোনো প্ৰয়োজন নাই, ডাইৰেক্ট আপোনালোকে লগ ইন হ'ব পাৰিব। যদি আপুনি কেতিয়াও অসম পুলিচত এপ্লাই কৰা নাই, প্ৰথমতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। মই সকলোবোৰ দেখাই দিম, প্ৰথমতে মই কৈ লৈছোঁ। প্ৰথমতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন কৰা হোৱাৰ পিছতে তাৰ এটা লগ ইন আইডি এটা পাছপৰ্ট আহি যাব। তাৰপিছত আপোনালোকে লগ ইন হ'ব লাগিব। লগ ইন হোৱাৰ পিছতে আপোনালোকৰ ডিটেইল কিছুমান ভৰাব লাগিব। ডিটেইল গোটেইখিনি ভৰাৰ পিছতে যিমান যি আছে গোটেইখিনি ডিটেইল ইয়াতে আপোনালোকক ভৰাই দিব। ঠিক আছে। কি পোষ্টত এপ্লাই কৰিব, এই গোটেইখিনি বস্তু ভৰাই দিয়াৰ পিছতে সকলোবোৰ যেতিয়া কমপ্লিট হৈ যাব, ইয়াৰ এখন একনলেজমেণ্ট এখন ডাউনলোড হৈ যাব। ইয়াত কোনো ধৰণৰ আপুনি এপ্লিকেশ্যন ফিজ দিব নালাগে। ঠিক আছে। সো মই ইয়াতে যিহেতু আপোনালোকক ডাইৰেক্ট লিংকটো দিয়ে দিম, সো ইয়াতে আপোনালোকে এনেধৰণে আহিব। ইয়াতে চাওক, প্ৰথমতে আপোনালোকে ইয়াতে লগ ইন বুলি এটা অপশ্যন আছে আৰু ইয়াতে আছে ৰেজিষ্ট্ৰেশ্যন। প্ৰথমে মই ৰেজিষ্ট্ৰেশ্যন দেখাই দিছোঁ, হয়তো বহুতৰ ৰেজিষ্ট্ৰেশ্যন নাথাকিব পাৰে। সো যেতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন এনেকৈ ক্লিক কৰি দিব, ক্লিক কৰাৰ পিছত এনেকুৱা এটা পেজ খোল খাই যাব। নিজৰ নামটো দিব, ধুনীয়াকৈ গোটেই নামটো দিব। মানে ইয়াতে যিখিনি বস্তুত ইয়াত ষ্টাৰ মাৰ্ক আছে সেইখিনি আমি দিবই লাগিব। ইয়াতে আপোনাৰ নামটো, ফুল নামটো দিব। ইয়াতে মানে শ্ৰী শ্ৰীমতী এইবোৰ নিদিব, ডাইৰেক্ট আপোনাৰ নামটো দিব। তাৰপিছত ইয়াতে দেউতাৰ নাম দিব, ইয়াতে আপোনাৰ মাৰ নাম দিব, মাদাৰ নেম দিব। তাৰপিছতে ইয়াতে আপোনাৰ যিটো মোবাইল নম্বৰ বৰ্তমান ইউজ কৰি আছে সেইটো দিব। তাৰপিছতে এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচৰ যিটো নাম্বাৰ হয়, সেই নাম্বাৰটো আপোনালোকে ইয়াতে দিব লাগিব। যদি নাই কোনো প্ৰব্লেম নাই, নাথাকিলেও নিদিলেও হ'ব, যদি আছে দিব, যদি নাই প্ৰয়োজন নাই। সো ইয়াতে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনটো ভৰাব লাগিব। কেনেকৈ, ইয়াতে যেতিয়া আপুনি ক্লিক কৰি দিব এনেকৈ আহি যাব। তো আপোনাৰ কোৱালিফিকেশ্যনৰ যিমান হয়, মেট্ৰিক পাছ কৰা, হাই ছেকেণ্ডেৰী পাছ কৰা হয়, গ্ৰেজুৱেশ্যন কৰা হয় বা পষ্ট গ্ৰেজুৱেশ্যন কৰা হয়, যিটো হয় ইয়াতে আপোনালোকে চিলেক্ট কৰিব। ঠিক আছে। চিলেক্ট কৰাৰ পিছতে ইয়াতে আপোনালোকৰ প্ৰেজেণ্ট ডিষ্ট্ৰিক্ট বুলি আছে ন, এইটো প্ৰেজেণ্ট ডিষ্ট্ৰিক্ট মানে বৰ্তমান আপোনাৰ কোন ডিষ্ট্ৰিক্টৰ হয়, ইয়াতে ক্লিক কৰাৰ পিছতে অসমৰ গোটেইকেইখন ডিষ্ট্ৰিক্ট ইয়াতে শ্ব' কৰিব। যিখন ডিষ্ট্ৰিক্টৰ আপুনি হয় সেই ডিষ্ট্ৰিক্টখন এনেকৈ চিলেক্ট কৰি দিব, ইয়াতে এনেকৈ আহি যাব। ঠিক আছে। তাৰপিছত ইয়াতে যিটো কেটেগৰী বুলি আছে, কেটেগৰী আপুনি আপোনাৰ কাষ্ট কি, আপুনি জেনেৰেল কাষ্ট নে, অ'বিচি নে, এছটি নে, এছটি পি নে, যি হয় আপুনি ইয়াতে ক্লিক কৰি দিব। ঠিক আছে। তাৰপিছতে ইয়াতে আপোনাৰ জেণ্ডাৰ চিলেক্ট কৰিব, আপুনি ল'ৰা নে ছোৱালী, যদি ল'ৰা হয় ল'ৰা দিব, ছোৱালী হ'লে ছোৱালী দিব, মেল হ'লে মেল দিব। ঠিক আছে। সো হাইষ্ট কোৱালিফিকেশ্যনটো যদি এনেকৈ দিওঁ, আমি এই গ্ৰেজুৱেশ্যনটো দি দিলোঁ। তাৰপিছতে ইয়াতে আপোনালোকৰ যিটো ডেট অফ বাৰ্থ হয়, মানে আপোনাৰ যিটো জন্ম তাৰিখটো ইয়াতে ধুনীয়াকৈ ভৰাই দিব। প্ৰথমতে ডে দিব, মাহ দিব, ইয়াৰ দিব। মানে ইয়াতে ক্লিক কৰাৰ পিছত এনেকৈ কেলেণ্ডাৰখন আহি যাব। সেই কেলেণ্ডাৰখনতে ধুনীয়াকৈ আপোনালোকৰ চিলেক্ট কৰিব পাৰিব আপোনাৰ ডেট অফ বাৰ্থটো। ঠিক আছে। সো ইয়াতে গোটেইখন যেতিয়া চিলেক্ট হৈ যাব, চিলেক্ট হোৱাৰ পিছতে আপোনালোকৰ যিটো আধাৰ কাৰ্ড নম্বৰ যদি আছে দিব, নাথাকিলে প্ৰয়োজন নাই, কাৰণ ইয়াতে কোনো ধৰণৰ ষ্টাৰ মাৰ্ক নাই। সো ইয়াতে আধাৰ কাৰ্ড নম্বৰটো যদি আছে ইয়াতে আপোনালোকে দি দিব। ঠিক আছে। দি হোৱাৰ পিছতে যদি নাই, কোনো প্ৰয়োজন নাই। সো ইয়াতে আপোনালোকে ক্লিক কৰিব লাগিব। এইখিনি জেগাত ক্লিক কৰাৰ পিছত এনে শুদ্ধ চিনডাল আহি যাব। তাৰপিছতে ইয়াতে ৰেজিষ্টাৰ্ট যেতিয়া আপুনি ক্লিক কৰি দিব, আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ যাব। ঠিক আছে। ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হোৱাৰ পিছতে কি কৰিব লাগিব মই দেখাইছোঁ চাওক। তো ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হোৱাৰ পিছতে পুনৰ এনেকৈ ঘূৰি আহিব লাগিব। ঘূৰি অহাৰ পিছতে ইয়াতে যিটো লগ ইন বুলি আছে, সেই লগ ইনত ক্লিক কৰিব পাৰিব। তাতো এটা অপশ্যন এটা থাকে। সো ইয়াৰ অহাৰ পিছতে এনেকৈ অলপ তললৈ স্ক্ৰল কৰিব। ইয়াতে ৰেজিষ্ট্ৰেশ্যন আইডি এটা, যিহেতু আপোনাৰ যেতিয়া লগ ইনটো মানে ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হৈ যাব, এটা আইডি তাতে দেখাই দিব। যদি সেইটো নাইও, তথাপিতো আপোনাৰ মোবাইল নম্বৰটো ইয়াত দি দিব। তাৰপিছত ইয়াতে ডেট অফ বাৰ্থটো দি পেলাই ইয়াতে লগ ইন কৰিব। মই ষ্টেপ বাই ষ্টেপ আপোনাক দেখাই গৈছোঁ চাওক। তো ইয়াতে ক্লিক কৰাৰ পিছত এইটো মোৰ অ'পেন হৈ গ'ল। যেতিয়া মই লগ ইনত ক্লিক কৰিছোঁ এনেকৈ আহি গ'ল। আহি যোৱাৰ পিছতে অলপ তললৈ আহিব। ইয়াতে যিটো পোষ্ট বৰ্তমান এপ্লাই চলি আছে, এক্স ছাৰ্ভিচমেনৰ পোষ্টটো, সেইটো ইয়াতে গোটেইখিনি দেখাই দিছে। ইয়াতে এপ্লাই লিংক বুলি আছে চাওক, এপ্লাই বুলি আছে। সো এপ্লাইত আমি ক্লিক কৰিছোঁ চাওক। ক্লিক কৰাৰ পিছতে এইটো পেজ খোল খাই যাব। ইয়াতে দিছে যে আপোনাৰ ৰেংক কি আছে। যদি আপুনি ধৰক আপোনাৰ ৰেংকটো যদি হাবিলদাৰ ৰেংকৰ আছে, সো ইয়াতে আপোনালোকে এইডোখৰত ক্লিক কৰিব। মানে যিখিনি যদি আপোনাৰ হাবিলদাৰ ৰেংক আছিলে,
মানে আৰ্মি হওক বা নেভি হওক বা এয়াৰফ'ৰ্চত যদি আপোনাৰ ৰেংকটো হাবিলদাৰ ৰেংকৰ আছিলে তেতিয়াহ'লে আপুনি ইয়াত ক্লিক কৰিব যদি আপোনালোকৰ সুবেদাৰ মেজৰ সুবেদাৰ টাইপৰ নাইব সুবেদাৰ বুলি যিটো পোষ্ট আছে মানে যিটো ৰেংক হয় সেই ৰেংকটো যদিহে আপোনালোকৰ আছিলে তেতিয়াহ'লে আপুনি ইয়াতে ক্লিক কৰিব লাগিব দুইটা ভিতৰত কোনোবা এটা থাকিবই লাগিব ঠিক আছে সো ইয়াতে ধৰক মই এতিয়া ইয়াতে ক্লিক কৰিছোঁ ঠিক আছে ক্লিক কৰাৰ পিছতে ইয়াতে আমাক সিলেক্ট কৰিব আহিব যে মোৰ ইণ্ডিয়ান আৰ্মিত আছিল নে এয়াৰফ'ৰ্চত আছিল নে নেভিত আছিলে আপুনি যিহত হয় সেইটো দি দিব যদি ইণ্ডিয়ান আৰ্মি মই দি দিলোঁ তাৰপিছত ইয়াতে ৰেংকটো কি আছিলে সেই ৰেংকটো আপোনালোকৰ লিখিব লাগিব যিটো ৰেংক নম্বৰ হয় সেই নম্বৰ ৰেংকটো ধুনীয়াকৈ ইয়াতে লিখি দিব মোৰ ইয়াত যিহেতু নাই মই এনেকৈ দি দিছোঁ তাৰপিছতে ইয়াতে তলত সুধিছে যে আপোনাৰ মানে ইণ্ডিয়ান আৰ্মি হওক বা ইণ্ডিয়ান এয়াৰফ'ৰ্চ হওক বা নেভিত হওক আপোনাৰ স্পেচিয়েল ট্ৰেইনিং বা এনেকুৱা চাৰ্টিফিকেট কিবা আছে নেকি স্কিল কিবা স্পেচিয়েল স্কিলৰ কিবা চাৰ্টিফিকেট যদিহে আপোনালোকৰ আছে তেন্তেহ'লে য়েছ দিব যদিহে নাই তেন্তেহ'লে এইডোখৰ জেগাত ন' দিব পাৰিব ঠিক আছে চ' ইয়াত নাই বুলি দিলোঁ তাৰপিছত ছেভ এণ্ড প্ৰচিডত ক্লিক কৰিব লাগিব ছেভ এণ্ড প্ৰচিডত যেতিয়া মই ক্লিক কৰোঁ এটা নেক্সট পেজ খোল খাই যাব ইয়াত চাওক নেক্সট পেজ এটা খোল খাই গৈছে চ' ইয়াৰ নেক্সট পেজটো খোল কৰাৰ পিছত যিহেতু মই গ্ৰেজুৱেশ্যন দিলোঁ উইথ মই যিহেতু তাতে যিটো সুবিধাৰ সেইটোত ক্লিক কৰিলোঁ সেইকাৰণে মোৰ এই দুটা পোষ্ট শ্ব' কৰিছে যে মই এই দুটা পোষ্টৰ বাবে যোগ্য চ' ইয়াতে মই হয়তো ইয়াতে মই যিহেতু ইনস্পেক্টৰত মই চিলেক্ট কৰি দিলোঁ চ' ইনস্পেক্টৰত ইয়াত মানে মই দুইটা দিব পৰা সুবিধা থাকে ইয়াতে দুইটা দিলোঁ চাওক দুইটাতে যিহেতু টিক মাৰ্ক দিয়াৰ পিছতে ইয়াত দুইটা আহি গ'ল আৰু যদি আপুনি যিকোনো এটাত কৰিব বিচাৰে এটা কৰিব পাৰে দুইটা কৰিব বিচাৰে দুইটা কৰিব পাৰে মই যদি আপুনি পাৰে দুইটাতে কৰি দিব ঠিক আছে তাৰপিছত ছেভ এণ্ড প্ৰচিডত ক্লিক কৰিছোঁ চাওক ছেভ এণ্ড প্ৰচিডত ক্লিক কৰাৰ পিছতে এনেকৈ আহি যাব তাৰপিছতে ইয়াতে কিছুমান ডকুমেণ্টছ আপুনি আপলোড কৰিব লাগিব ইয়াতে কি ডকুমেণ্টছ আপলোড কৰিব লাগিব দেখাই দিছে চাওক চ' এটা মষ্ট ইম্পৰ্টেণ্ট কথা যেতিয়া আপোনালোকে ডকুমেণ্টছখিনি আপলোড কৰিব ইয়াতে কি ডকুমেণ্টছ আপলোড কৰিব লাগিব ইয়াতে যিখন আপোনালোকৰ ডিচাৰ্জ বুক এখন আছে আপোনালোকৰ নিশ্চয় মেৰিটৰী সকলৰ থাকে সেইখন বুকৰ ইয়াতে আপলোড কৰিব লাগিব ইয়াতে কেইখনমান বস্তু PDF ফৰ্মেটত দিব লাগিব কিছুমান বস্তু আপোনালোকক JPG মানে ফটো ফৰ্মেটত দিব পাৰে মানে আপোনালোকৰ এই যিখন আপোনালোকৰ ডিচাৰ্জ বুকখন এই বুকখন তাৰপিছত আপোনালোকৰ যিখন পেঞ্চন পে অৰ্ডাৰখন তাৰপিছতে ইয়াতে আপোনাৰ যিখন আইডেণ্টিটি কাৰ্ড এই তিনিটা বস্তু আপোনালোকে 300 KB মনত ৰাখিব 300 KB তলত হ'ব লাগিব PDF ফৰ্মেটত হ'ব লাগিব ঠিক আছে PDF ফৰ্মেটত হ'ব লাগিব 300 KBতকৈ কম হ'ব লাগিব ঠিক আছে এই তিনিটা বস্তু ঠিক আছে তাৰপিছতে যিখন আমাৰ ফটোখন আছে সেই ফটোখনৰ যিটো সাইজটো আপুনি 450 KBতকৈ কম হ'ব লাগিব ঠিক আছে 450 KBতকৈ কম হ'ব লাগিব আপোনাৰ ফটোখনৰ সাইজটো ঠিক আছে তাৰপিছত যেটো আমাৰ সিগনেচাৰ আছে সিগনেচাৰটো যেটো সাইজটো হেতু ধৰক আপোনাৰ 100 KB 100 KBতকৈ আপোনাৰ কম হ'ব লাগিব আপোনাৰ সিগনেচাৰ সাইজটো মনত ৰাখিব এই তিনটা PDF ফৰ্মেটত আৰু এই দুটা যে মানে যেটো আমাৰ নৰমাল ফটো ফৰ্মেট হয় হেতু হলে হল খালি MB টো কমাই ৰাখিব লাগিব আপোনাৰ ঠিক আছে এই গুটেখিনি ভৰাৰ পিছত আপোনালোকৰ যিখিনি ডিটেইল ইয়াত ভৰাবলৈ দিয়া হৈছে গুটেখিনি ডিটেইল ইয়াতে ভৰাই দিব ইয়াতে প্ৰথমতে আপোনালোকৰ যেটো ইয়াত ৰিলিজিয়নটো সিলেক্ট কৰিব ইয়াতে ক্লিক কৰাৰ পিছতে আপুনি মুছলিম হিন্দু খ্ৰীষ্টিয়ান বুদ্ধিজম যি হয় ইয়াতে আপোনালোকে সিলেক্ট কৰিব তাৰ পিছত আপোনাৰ নেশনালিটি সিলেক্ট কৰিব এইডোখৰ জেগাত ইয়াত যেটো এইডোখৰ জেগাত সিলেক্ট কৰিব ইয়াতে সিলেক্ট কৰাৰ পিছতে আপুনি ইয়াত ইণ্ডিয়ান সিলেক্ট কৰি দিব তাৰপিছতে ইয়াতে আপোনালোকৰ যদি এডিশনাল মোবাইল নাম্বাৰ এড কৰিব বিচাৰে ইয়াতে কৰি দিব পাৰিব কেতিয়াবা হয়তো কেতিয়াবা মোবাইল নম্বৰটো আমাৰ চেঞ্জ হৈ যায় সো যদি আপোনাৰ কোনোবা ঘৰৰ কাৰোবাৰ নম্বৰ দিব বিচাৰে দিব পাৰিব আৰু আধাৰ কাৰ্ড নম্বৰ যদি আছে ইয়াতে আপোনালোকে এড কৰি দিব পাৰিব ঠিক আছে তাৰপিছতে যেটো আপোনাৰ এড্ৰেছটো সেই এড্ৰেছটো ইয়াতে ফিল কৰিব লাগিব প্ৰথমতে আপোনালোকৰ গাঁও নামখন মানে জেগাখিনিৰ নাম যেটো গাঁও নাম আপোনাৰ কোনটো এড্ৰেছত আপুনি ধৰক ফ্লিপকাৰ্টত বস্তু অৰ্ডাৰ দিলে কোনটো এড্ৰেছত আহে সেই এড্ৰেছটো ধুনীয়াকৈ ইয়াতে ভৰাই দিব লাগিব ঠিক আছে ইয়াতে আপোনালোকৰ পুলিশ ষ্টেচনটো সিলেক্ট কৰিব লাগিব ইয়াতে যেটো মোৰ মিকি বেটা হয় সিলেক্ট কৰিলো তাৰপিছত পিন কোডটো ইয়াতে ধুনীয়াকৈ সিলেক্ট কৰিব লাগিব সিলেক্ট কৰাৰ পিছতে এই যেটো প্ৰেজেন্ট এড্ৰেছ আৰু পাৰ্মানেন্ট এড্ৰেছ মানে দুইটা যেটো কাৰেন্সপন্ডেন্স এড্ৰেছ এই দুটা যদি এড্ৰেছ একে হয় তেন্তে আপোনালোকে ইয়াতে সিলেক্ট কৰিব লাগিব সো ইয়াতে যদি মই এনেকৈ সিলেক্ট কৰি দিও দুইটা যেহেতু সেম হৈ গ'ল সেম হৈ যোৱাৰ পিছতে আপোনাৰ সকলো কমপ্লিট হৈ গ'ল তাৰ পিছতে আপোনাক কি কৰিব লাগিব ইয়াতে এটা অপচন আহিব সেভ এণ্ড প্ৰচিড বুলি এটা অপচন আহিব এই সেভ এণ্ড প্ৰচিডত মই ক্লিক কৰিছো আপোনালোকৰ সন্মুখত তাৰ পিছতে আপোনালোকৰ এইটো খোল খাই গৈছে ইয়াতে আপোনালোকক কি দিব লাগিব আপোনাৰ যেটো মানে কোৱালিফিকেশনৰ ডিটেইলখিনি ভৰাব লাগিব আপোনাৰ পঢ়া শুনা যিখিনি ডিটেইলখিনি সেইখিনি আমি ভৰাব লাগিব ঠিক আছে প্ৰথমতে আপুনি ভৰাব লাগিব মেট্ৰিকৰ ক্লাছ 10ৰ ইয়াতে আপোনালোকৰ ইয়াতে এনেকৈ যেতিয়া আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এনেকৈ আহিব আপোনাৰ বোৰ্ডটো সেবা আছিল নে CBSE আছিল যি CBSE আছিল যেটো আছিল এটো সিলেক্ট কৰিব তাৰ পিছতে মেট্ৰিকৰ ৰোল নাম্বাৰটো ইয়াত দিব কোনটো বছৰত আপুনি মেট্ৰিক পাছ কৰিছিল হেতু ইয়াত দিব মেট্ৰিকৰ পাৰ্সেন্টেজ কিমান আছিল হেতু বস্তু আপুনি ইয়াত দিব লাগিব ঠিক আছে দিয়াৰ পিছতে এইডোখৰ জেগাতে আপোনাৰ মেট্ৰিকৰ যিখন মাৰ্কশিটখন এখন আপলোড দিব লাগিব PDF ফৰ্মেটত দিব কি দিব PDF ফৰ্মেটত ঠিক আছে PDF ফৰ্মেটত দিব 200 KBতকৈ কম হ'ব লাগিব 200 KBতকৈ আপোনাৰ PDF টো সৰু হ'ব লাগিব যোনটো ইয়াত আপলোড দিব ঠিক আছে তাৰ পিছতে
গোটেইকেইটা সেমে হয় যিকেইটা আপলোড দিব দিছে মানে ইয়াত ধৰক আপোনাৰ মেট্ৰিকৰে হওক বা হাই ছেকেণ্ডেৰী হওক বা যেটা আপোনাৰ গ্ৰেজুৱেশ্যনে হওক সেই গোটেইকেইটা যিটো আপলোড দিব চাৰ্টিফিকেটখন সকলোৰ যিটো কেবিট ৰাখিব দিছে 200 কেবিটকৈ কম ৰাখিব দিছে ঠিক আছে তাৰপিছত ইয়াতে ঠিক তেনেকৈ আপোনাৰ হাই ছেকেণ্ডেৰী বৰ্ডটো ইয়াতে সিলেক্ট কৰিব প্ৰথমতে যিটো বৰ্ডৰ আপুনি হয় তাৰপিছত ষ্ট্ৰীমটো সিলেক্ট কৰিব লাগিব ইয়াতে আৰ্ট সায়েন্স কমাৰ্চ যিটো হয় আপুনি ইয়াতে সিলেক্ট কৰিব তাৰপিছত কোনটো বছৰত আপুনি হাই ছেকেণ্ডেৰী পাছ কৰিছিলে পাৰ্চেন্টেজ কিমান আছিলে তাৰপিছত চাৰ্টিফিকেটখন ইয়াতে মানে মাৰ্কশ্বিটখন ইয়াত আপলোড কৰিব ঠিক তেনেকৈ ইয়াতে গ্ৰেজুৱেশ্যনৰ দিব ইয়াতে আপোনাৰ কোৰ্সটো কি আছিলে গ্ৰেজুৱেশ্যনৰ বহুত কোৰ্স থাকে কোনটো কোৰ্স আপুনি কৰিছিলে বিএ বিএসসি বিকম বহুত আছিলে যেটো কৰিছিলে এটো সিলেক্ট কৰিব কোনটো বছৰত বিএ পাস কৰিছিলে পাৰ্চেন্টেজ কিমান আছিলে মাৰ্কশ্বিটখন ইয়াতে আপলোড দিব লাগিব ঠিক তেনেকৈ এডিশনাল কোৱালিফিকেশন যদি কিবা আছে হেতু ঠিক তেনেকৈ ইয়াতে আপোনালোকে দি দিব ইয়াতে আপোনাৰ হেতু আপুনি ধুনিয়াকৈ আপলোড কৰি দিব লাগিব ঠিক আছে এই গুটেখিনি ভৰাই দিয়াৰ পিছতে আপোনালোকে ইয়াতে সেভ এণ্ড প্ৰসিডত ক্লিক কৰিব লাগিব মই এখিনি পটকে ফিল আপ কৰি লওঁ তো যেতিয়া আপুনি সেভ এণ্ড প্ৰসিডত ক্লিক কৰিব তেতিয়া আপোনাৰ গোটেই একনলেজমেন্টখন আহি যাব যিখিনি আপুনি ফিল কৰিলে গোটেইখিনি আহি যাব ভালদৰে গোটেইখিনি চাব যে ক'বাত কিবা আপোনাৰ ভুল হৈছে নেকি এই গোটেইখিনি বস্তু ইয়াতে ধুনিয়াকৈ আপোনালোকে চাব লাগিব ঠিক আছে চাই হোৱাৰ পিছত যদি কোটো একো ভুল হোৱা নাই তেতিয়া আপুনি ইয়াতে কনফাৰ্মত ক্লিক কৰিব তাৰপিছত ইয়াতে ওকেত ক্লিক কৰিব ঠিক আছে যেতিয়া আপুনি ওকেত ক্লিক কৰি দিব ওকে ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইলত এটা ওটিপি এটা আহিব এটা আপোনালোকে চাওক এটা ওটিপি আহি যাব এইটো ওটিপি এটা আহি গ'ল 6389 ওকে তাৰপিছত ইয়াত মই সাবমিট কৰি দিম সাবমিট কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখতে মোৰ এপ্লাইটো কমপ্লিট হৈ গ'ল ঠিক আছে এই গোটেই এপ্লাইটো মোৰ কমপ্লিট হৈ গ'ল আৰু ইয়াতে আপোনাৰ যিখন এপ্লাই কৰা কাগজখন ইয়াতে আপোনালোকে ডাউনলোড কৰিব লাগিব মানে একনলেজমেন্ট যিখন ফৰ্মখন ইয়াতে ক্লিক কৰাৰ পিছত এটা পিডিএফ ফৰ্মেটত আপোনাৰ যেটো এপ্লাই কৰা কাগজখন বুলি কওঁ দিও এখন আপোনাৰ ডাউনলোড হৈ গ'ল ঠিক আছে সো এনেকৈ আপুনি নিজৰ মোবাইলতে এপ্লাই কৰিব পাৰিব যদি ভাল লাগিলে ভিডিওটো লাইক আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব ভিডিও চাবলৈ ধন্যবাদ জয় হিন্দ